কেনে আছে আমি আইছিল বর্তমান সিংগৰি লৈ হেপলা রক টিম আছিল তুমি নামটো পাহৰি দিলি তো অস্মিতা আৰু অস্মিতা আছিল আৰু হেপলা পলিবা আৰু হেয়া বাইদেউ ব্লগটো আমি আৰম্ভ কৰি আছো এটা সিম্পল ব্লগ না হক ভিডিওটো লৈ আগবাৰো আজি আমি আহিছোঁ ঢেকিয়াজুলিৰ পৰা সিঙৰিলৈ ভিডিঅ'টোৰ জৰিয়তে আপোনালোকক দেখুৱাম আজি ঐতিহ্যময় সিঙৰিৰ কিছুমান দৃশ্য আৰু ইণ্ডিয়ান ইনষ্টিটিউট অফ এণ্টাৰপ্ৰেনিয়াৰশ্বিপৰ এটি প্ৰগ্ৰেমলৈ আমি সিঙৰিৰ বেক দুৱাৰেদি সোমালোঁ আৰু এইফালে ইয়াতে হাত ভৰি ধোৱা হয় ধোৱাৰ পিছতে এইখিনিতে আছে আপোনালোকৰ ইয়াত কাছ আছে এটা কাছ এইটো চব কাছ ইয়াৰ পিছত আহিল আপোনাক জেগাখিনি দেখাইছোঁ বেক চাইডেদি আহিছোঁ যিহেতু মই ভাবোঁ এই ঠাইডোখৰ পৰিষ্কাৰ পৰিচ্ছন্নতাৰ দিশত গুৰুত্ব দিয়াটো উচিত যিহেতু এইখন এখন টুৰিষ্ট প্লেচ এইফালে এইখিনি শিৱৰ মূৰ্তি এটা দেখিছে আপোনালোকে এইটো চাওক আৰু এইফালে মেইন মন্দিৰটো আছে বেক চাইডটো দেখুৱালো এতিয়া দেখুৱাব লৈছো ফ্ৰণ্ট চাইডটো মানে মন্দিৰৰ প্ৰৱেশ দুৱাৰখন এয়া শ্ৰী শ্ৰী গুপ্তেশ্বৰ মন্দিৰ আৰু এইফালে ইয়াৰ দান পাত্ৰ এটা আছে আৰু ইয়াৰ ওপৰ দিয়ে চিৰেদি গ'লে সেইটো এটা গণেশ মন্দিৰ ভিতৰলৈ যাওঁ আহক এয়া মন্দিৰৰ ভিতৰত প্ৰস্থান আজি প্ৰস্থানবোৰেই আগতে দেখুৱাই আছোঁ প্ৰৱেশটো দেৰিকৈ দেখাম এয়া ঢেৰ ত্ৰিশূল আছে ইয়াত আৰু এইখনে হ'ল প্ৰৱেশ দুৱাৰ অৰ্থাৎ এণ্ট্ৰি তেনেহ'লে বলক ভিতৰৰ পৰা হয় পাক ইয়াৰ নাম গুপ্তেশ্বৰ বুলি কোৱা হয় এইকাৰণে গুপ্তেশ্বৰ বুলি কোৱা হয় এই পানীৰ তলত নাৰদ মুনিয়ে এই শিৱক গুপ্ত কৰিছিলে সেইকাৰণে এই মন্দিৰটোৰ নাম গুপ্তেশ্বৰ বুলি কোৱা হয় এই মন্দিৰ এই গুপ্তেশ্বৰৰ কাৰণেই এই শিৱৰ কাৰণেই পৃথিৱীত দ্বিতীয় কাশী নহ'ল হা মই থুলমূলকৈ কৈ দিছোঁ গতিকে এই পাথৰ একেটা পাথৰ নিৰ্মাণ কৰিয়ে বিশ্বকৰ্মাই নিৰ্মাণ কৰি এই মন্দিৰটো বনাইছিলে একেটা পাথৰ কাটি গতিকে ইয়াৰ তলতে এই পানীটো ব্ৰহ্মপুত্ৰৰ লগত সুৰং লিংক আছে এইবাৰ আমি আগবাঢ়িছোঁ প্ৰস্থান দুৱাৰৰ দিশে আমি নহয় আচলতে মই অকলশৰে আগবাঢ়ি গৈ আছোঁ বাকীবোৰ আগতে ওলাল অঁ ইয়াতে ৰৈ আছিলে আটাইকেইগৰাকী মই ওলোৱা দেৰি হ'লতো সেৱা হ'ল ন নমস্কাৰ মোৰ নাম শ্ৰী কেশৱ চন্দ্ৰ শৰ্মা মই গুপ্তেশ্বৰ দেৱালয় পুৰোহিত
ইয়াৰ ইতিহাস এটো এটা ঐতিহ্যমণ্ডিত মানে ইতিহাস প্ৰসিদ্ধ মন্দিৰ বহুত বছৰ আগত প্ৰায় কিমান বছৰৰ কোনো সীমা সংখ্যা নাই এই অঞ্চল জংগলৰে পৰিপূৰ্ণ আছিলে পৰিপূৰ্ণ আছিল জংগলৰে জংগলৰ মাজত এটা কুণ্ড আছিল এতিয়া ওচৰত এখন গাঁও আছিল গাঁওখনত সদায় মানুহ মৰে এটা দুটা এটা দুটা মানুহ মৰে তেতিয়া এই কুণ্ডৰ ভিতৰৰ পৰা স্বপ্ন দেখাইছিলে তেওঁলোকক যে মোক উদ্ধাৰ কৰা মই পৰিত্যক্ত হৈ পৰি আছোঁ তেতিয়া তেওঁলোকে মানে জংগল চংগল কাটি সেই কুণ্ডটো পাই গ'ল কুণ্ডাটোৰ পৰা তেওঁলোকে ভূঁইত নাম প্ৰসংগ আৰম্ভ কৰিলে তেতিয়া সেই সময়ত আপোনাৰ বিশ্বনাথ ঘাটত বান্দৰ যায় দ্বিতীয় কাশীধাম নিৰ্মাণৰ কাৰণে প্ৰস্তুতি আৰম্ভ কৰিছিল যদি দ্বিতীয় কাশীধাম নিৰ্মাণ হয় তেতিয়াহ'লে যিখন অৰিজিন কাশীধাম ইউপিত আছে সেইখন হয়তো বন্ধ হৈ যাব পাৰে সেইকাৰণে দেৱতাবিলাকে আলোচনা কৰি নাৰদ মুনিৰ হতুৱাই তাৰমানে বান্দৰ যায় এশ এক কোটি কোটি লিংগ তাত জমা কৰিছিল বিশ্বনাথ ঘাটত তাৰপৰা এটা এটা কোটি হেৰি মানে লিংগ লৈ আহি ইয়াত গুপ্ত কৰি ৰাখিছিল কুণ্ডৰ ভিতৰত তেতিয়া সেই কাশীধাম নিৰ্মাণৰ প্ৰস্তুতিটো বন্ধ হ'ল গতিকে দুটা মানে অনুষ্ঠান হ'ল এটা হ'ল তাত গুপ্তকাশী হ'ল এইটো হ'ল গুপ্তেশ্বৰ নামে খ্যাত হ'ল মহাপুৰুষ শংকৰদেৱৰ এই মন্দিৰৰ কৃপাতে জন্ম হৈছিল বাপেকে আহি ইয়াত যজ্ঞ কৰিছিলে যজ্ঞৰ ফলস্বৰূপে শংকৰদেৱৰ জন্ম হৈছিল সেইকাৰণে তেওঁৰ নাম শংকৰদেৱ আৰু ইয়াত মানে কিমান এই স্থাপিত হোৱাৰ কোনো নিৰ্দিষ্ট হেৰি নাই তথাপি খ্ৰীষ্টীয় ষষ্ঠ সপ্তম শতিকাত মানে বস্তুটো স্থাপন হৈছিলে সেইটো মানে আনুমানিক এই ইয়াত তিনিটা মেলা হয় এই শিৱৰাত্ৰি বোলবম আৰু বাসন্তী পূজা শিৱৰাত্ৰিত পাঁচদিন মেলা হয় সেই মেলাত প্ৰায় 5-6 লাখ মানুহৰ সমাগম হয় গতিকে ঋষ্যসিংহমুনি আহি সেই সময়ত ইয়াত পাহাৰৰ ওপৰত আহি হেৰি কৰি ধ্যান কৰিছিলে তেওঁ যেতিয়া প্ৰথম আহি ধ্যান কৰিছিলে পাহাৰৰ ওপৰতে সমতল সমান জেগা এটা আছে তাত ধ্যান কৰাৰ পিছত মানুহবিলাক আহি তেওঁক নমস্কাৰ কৰিছিলে তেতিয়া তেওঁলোকে কৈছিলে এটা পুৰোহিত লৈ আহা সেই সময়ত পুৰোহিত এজনলৈ ইয়াত বহাই দিলে বহাই দিয়াৰ পিছত বাগানবিলাকে খবৰ পালে সকলোৱে দুনাত কৰি ঘৰ দুৱাৰবিলাক বনালে তেতিয়াৰ পৰা মানে এই যি মাৰি মৰক আছিল বিলাক দূৰ হৈ গ'ল তেতিয়া বাবাৰ কৃপাত সকলোৱে ইয়াত আহি মানে পূজা অৰ্চনা কৰে তেতিয়া সকলোৱে ফল পায় সেয়াই কথা আৰু আৰু বৰ্তমান সময়ত আৰু সেই যিখন বিশ্বকৰ্মা মন্দিৰ আছে হয় হয় এই সেই দুখন এইখন হোৱাৰ পিছত সেইখন বনাইছিলে তেতিয়া একে ঠাইতে দুখন বিশ্বকৰ্মা হ'ব নোৱাৰে গতিকে বাবাই এই বাবাই সেই বিশ্বকৰ্মা পূজাখন বাৰে বাৰে ভাঙি বনাই বাৰে বাৰে ভাঙি পেলায় তাত মানে উঠিব নোৱাৰে আৰু বস্তুটো নহয় আৰু একে জেগাত দুটা হ'ব নোৱাৰে কাৰণ ইয়াতকৈ সেইটো ভালকৈ বনাইছিলে সেইকাৰণে ইয়াৰ খং উঠি বাবাৰ খং উঠি তেওঁক গুৰু মাৰি ভাঙি দিছিলে সেইটোৱে তাত যিমান বনালেও মানে আকৌ সেই হৈ যায় ভাঙি যায় ৰাতিৰ ভিতৰতে ভাঙি থাকে মন্দিৰৰ পৰা ওলাই পলিমা বাইদেৱে কম্বল ভিতৰত কৰা কেইটামান দৃশ্য আপোনালোকক দেখুৱাবলৈ বিচাৰিছোঁ আমি গুপ্তেশ্বৰ মন্দিৰ আহিলোঁ আজি সঁচাকৈ খুব ভাল লগা পৰিৱেশ গুপ্তেশ্বৰ মন্দিৰত আমি সোমালোঁ পূজা কৰিলোঁ আৰু মোৰ মন আছিল যে আজি কিবা এটা দিম গতিকে দিয়া হ'ল তাৰপিছত আহিলোঁ আমি গুপ্তেশ্বৰ মন্দিৰৰ পিছফাললৈ য'ত ইমান ধুনীয়া প্ৰাকৃতিক পৰিৱেশ আপোনালোকে চাওক চাৰিওফালে সীমাহীন সেউজীয়া ইমান ধুনীয়া এটা পৰিৱেশ আৰু মই আচলতে আহিছিলোঁ যদিও মন্দিৰলৈ বহুতবাৰ আহিছোঁ কিন্তু এনেকুৱা ধৰণৰ পৰিৱেশত মই পিছফাললৈ অহা নাছিলোঁ ইফালে আছে ঘন হাবি আৰু দূৰ দূৰণিলৈকে সেউজীয়া সৰিয়হৰ খেতি হৈছে সৰিয়হ ফুলিছে মাজে মাজে হালধীয়াও দেখা গৈছে আৰু দূৰত আছে নাতি দূৰতে ব্ৰহ্মপুত্ৰ আছে ব্ৰহ্মপুত্ৰৰ পাৰলৈ আমি যোৱা নাই ৰাস্তা অকণমান গাড়ী লৈ যাবৰ কাৰণে অসুবিধা কিন্তু মই ভাবোঁ পৰ্যটকৰ কাৰণেও বৰ ধুনীয়া এটা পৰিৱেশ কোনোবা যদি আহে নতুন বছৰত যদি ভাবে যে নিজৰ মানে মনটো অকণমান সজীৱ কৰিবলৈ সতেজ কৰিবলৈ তেতিয়াহ'লে মই ভাবোঁ শিঙৰি গুপ্তেশ্বৰ মন্দিৰলৈ আহক আপোনালোক আৰু এই প্ৰাকৃতিক পৰিৱেশৰ মাজত এসাঁজ যদি আপোনালোকে বনভোজো খায় বহুত ঠাই আছে বনভোজ খাব পৰা ঠাই আছে আপোনালোকে চাওক ইয়াত বনভোজ খাব পাৰে গতিকে এই ঠাইখনলৈ আহিলে মই ভাবোঁ আপোনালোকে নতুন বছৰত নিৰাশ নহ'ব আৰু আপোনালোকে এই গোটেই পৰিৱেশটো উপভোগ কৰি যথেষ্ট আনন্দিত হ'ব বুলি মই ভাবোঁ এতিয়া আমি আগবাঢ়িছোঁ ইণ্ডিয়ান ইনষ্টিটিউট অফ এণ্টাৰপ্ৰেনিয়াৰশ্বিপৰ এটি ট্ৰেইনিং প্ৰগ্ৰেমলৈ
কি মমৰ দ্বাৰা বনোৱা নেকি? ইয়াৰ পৰা মম বনায় ন? নমস্কাৰ, মোৰ নাম প্ৰবীন্দ্ৰ দৈমাৰী। মই শোণিতপুৰ ডিষ্ট্ৰিক্টৰ চি ডি হয়, ক্লাষ্টাৰ ডেভেলপমেণ্ট এক্সিকিউটিভ। আৰু বৰ্তমান নতুনকৈ চেংচন হোৱা গুপ্তেশ্বৰ বন্ধন বিকাশ কেন্দ্ৰ ক্লাষ্টাৰ, এইটো আপোনাৰ চিংৰি চিপৰীয়াত এষ্টাব্লিছ কৰা হৈছে। আৰু ইয়াত এতিয়া অলৰেডি আপোনাৰ এম এ পি ভেলিডেশ্যন প্ৰগ্ৰেমবিলাক ষ্টাৰ্ট হৈ গৈছে। আৰু এজ এ ফাৰ্ষ্ট আমি আৰম্ভ কৰিছিলোঁ কেণ্ডেল মেকিঙৰ পৰা। ইতিমধ্যে সেই এম এ পি ভেলিডেশ্যন ট্ৰেইনিংটো শেষ হৈ গৈছে। আৰু দ্বিতীয়তে আমাৰ 12 দিনীয়া ট্ৰেইনিং আছিলে মৰাপাটৰ, এইবোৰ বিভিন্ন ধৰণৰ আপোনাৰ বেগ, টুপি, তাৰপিছত ডোৰমেট, এইবোৰ শিকোৱা হৈছে। আৰু আমাৰ লগত আছে এতিয়া পলিমা চেতিয়া বসুমতাৰী, তেখেত অসমীয়া খবৰৰ পৰা অলৰেডি তেখেতে আমাৰ এডভকেচি প্ৰগ্ৰেমত উপস্থিত আছিলে। তেওঁ আমাৰ বন্ধন বিকাশ যোজনাৰ বিষয়ে ভালদৰে জানে, জ্ঞাত হয়। আৰু ইয়াতে মই চিনাকি কৰাব বিচাৰিছোঁ আমাৰ গুপ্তেশ্বৰ বন্ধন বিকাশ কেন্দ্ৰ ক্লাষ্টাৰৰ আমাৰ ছেক্ৰেটৰী বাইদেউ বন্তি বড়ো, আৰু প্ৰেচিডেণ্ট বাইদেউ আছে, নামটো কি আছিলে বাইদেউ? হয়, আৰু বাকীবোৰ আপোনাৰ বেনিফিচিয়াৰী হয় বন্ধন বিকাশ কেন্দ্ৰ ক্লাষ্টাৰৰ। আৰু আমাৰ এই বন্ধন বিকাশ যোজনাত আপোনাৰ 30টা এছ এইচ জি গোট লৈ এটা ক্লাষ্টাৰ বনোৱা হয়। গতিকে আমাৰ ইয়াত ট'টেল 300ৰো অধিক মহিলা আছে। তেওঁলোকৰ আপোনাৰ ৱমেন এম্পাৱাৰমেণ্টৰ কাৰণে আমাৰ এইখিনি স্কিল ডেভেলপমেণ্ট প্ৰগ্ৰেমবিলাক অনুষ্ঠিত কৰা হয়, যাতে তেওঁলোকে স্বাৱলম্বী হ'ব পাৰে আৰু এগৰাকী ভাল মানে এণ্টাৰপ্ৰেনিয়ৰ হ'ব পাৰে ভৱিষ্যতে। সেইকাৰণে এইবোৰ গোটেই ট্ৰেইনিংবোৰ দি থকা হৈছে। আৰু আহি থকা দিনখিনিতো তেওঁলোকৰ অলৰেডি শ্বেডিউলড কিছুমান প্ৰগ্ৰেম কৰি থোৱা আছে, যেনে আপোনাৰ আগৰবাতি মেকিং হ'ব, তাৰপিছত ফুড প্ৰচেছিং ট্ৰেইনিং হ'ব, চুইটছ এণ্ড বেকাৰী মেকিং ট্ৰেইনিং হ'ব, তাৰপিছত হেণ্ডলুম আছে যিটো আমাৰ মডাৰ্ণ মানে হেণ্ডলুম জেকাৰ্ডবিলাকত শিকোৱা হ'ব। আৰু তাৰ উপৰিও আৰু বহুতকেইটা ট্ৰেইনিং পাব। মুঠ তেওঁলোকে মুঠতে 10টা ট্ৰেইনিং ইয়াতে পাব। আৰু এতিয়া বৰ্তমান আমাৰ যি জুট ট্ৰেইনিং হৈ গ'ল, এই জুট ট্ৰেইনিঙৰ কাৰণে প্ৰশিক্ষক হিচাপে আইএৰ পৰা এপইণ্টেড হোৱা আমাৰ ছাৰ আছে হৃদয়নন্দ বৰা, তেওঁ লখিমপুৰৰ পৰা আহিছে। তেওঁ 12 দিন থাকি ইয়াতেই বেনিফিচিয়াৰী লগতেই থাকি আমাৰ ছেক্ৰেটৰী বাইদেউৰ ঘৰতেই আছিলে 12 দিন, আৰু ইয়াত থাকি তেওঁলোকৰ মাজতেই থাকি গোটেই প্ৰশিক্ষণখিনি তেওঁ ঘৰুৱাভাৱে শিকাইছে, খুব ধুনীয়াকৈ শিকাইছে। আৰু এইটোৰ পৰা আমাৰ এটা লাভ হৈছে কি, এতিয়া সাধাৰণতে কিবা এটা ভাল ট্ৰেইনিং ল'বৰ কাৰণে হয়তো ইয়াৰ পৰা বহুত দূৰলৈ যাব লগা হয়, তাতে নিজৰ সময়ৰ কথা থাকে, টকা পইচাৰ কথা থাকে, আৰু বহুতে সেইটোৰ কাৰণে ইমান বেছি কনফিডেণ্ট নহয় যে তেওঁলোকে বাহিৰত গৈ ইমান দিন সময় দিব পাৰিব। গতিকে এই যোজনাৰ জৰিয়তে তেওঁলোকে নিজৰ ঘৰৰ পদূলিতেই এইবোৰ গোটেই ট্ৰেইনিংবিলাক পাই আছে, য'ত তেওঁলোকৰ সময় ছেভ হৈছে, নিজৰ ঘৰৰ কাম বন কৰি আহি তেওঁলোকে আজৰি হৈ ইয়াত ধুনীয়াকৈ সময় দিব পাৰিছে। গতিকে এইখিনিৰ পৰা আমাৰ মহিলাখিনিও বহুতখিনি উপকৃত হৈছে। আৰু বিশেষকৈ আপোনালোকে সকলোৱে জানে ইয়াতে আমাৰ বছৰিকা যিটো শিৱৰাত্ৰিত 7 দিনীয়া 8 দিনীয়া এটা মেলা হয়, গতিকে তেওঁলোকে এইবাৰ এটা খুব ভাল স্কোপ পাব। ইয়াতে এটা ষ্টল আমি বহাম আৰু সেই ষ্টলত আমাৰ বন্ধন বিকাশ কেন্দ্ৰ ক্লাষ্টাৰৰ বিভিন্ন প্ৰডাক্ট ইয়াতে কাষ্টমাৰৰ কাৰণে এভেইলেবল হ'ব। ধন্যবাদ। মোৰ নাম শ্ৰী হৃদয়ানন্দ বৰা। অঁ, এতিয়া ইয়াত আমি বেগবোৰ দেখাইছিলোঁ, দেখা পাইছিলোঁ এই যিবোৰ বেগবোৰ দেখিছোঁ কমপ্লিটলি মৰাপাটৰে হয়, কমপ্লিট মৰাপাটেদি তৈয়াৰ কৰা হৈছে। আৰু এই কালাৰবিলাক ক'ত আছে ইয়াতে? এই কালাৰবিলাক হৈছে এইটো হালধি, হালধিৰ হয়, অকল হালধি দি পেলাই ইয়াত কালাৰ কৰা হৈছে। তাৰপিছতে এইটো হালধি আৰু চূণ দি পেলাই, হালধি আৰু চূণ, চূণ দি দিলত এইটো কালাৰ হৈছে। এনেকৈ প্ৰাকৃতিকভাৱে কালাৰ দিব পৰা ব্যৱস্থাটো আছে, তেখেতসকলক কৈছোঁ শিলিখাৰ দি পাৰে। প্ৰাকৃতিকভাৱে বনোৱা গোটেইখিনি। আৰু এইফালে বাইদেউহঁতে বৰ্তমান বনাই আছে, ভণ্টিহঁতে বনাই আছে, ইয়াত তোমালোকে বনাই আছা নেকি? কিমান দিনৰ পৰা লাগি আছা ইয়াত? 12 দিন। আৰু প্ৰশিক্ষণ কোনে দিছে? ছাৰ ন, আপুনিহে দিছে গোটেইখিনি? ইয়াত লাগি আছে দেখাইছোঁ এটা বেগ মৰাপাটৰ, সম্পূৰ্ণ মৰাপাট। বাকী বাইদেউহঁতেও লাগি আছে গোটেইখিনি। এয়া আছিল খুব সুন্দৰকৈ তেওঁলোকে কামবোৰ কৰি আছে।
আৰু এনেদৰে আগবাঢ়ি নি আছে প্ৰাকৃতিকভাৱে গোটেইখিনি বস্তু তৈয়াৰ কৰা হৈছে আৰু আমি তেখেতসকলক ধন্যবাদ দিম আৰু এনেদৰে কামবিলাক আগুৱাই লৈ যাওক বুলি ধন্যবাদ।